পুনৰ অপমান উত্তৰ পূবৰ মহিলাক, খাচী মহিলাক অপমান দিল্লী গল্ফ ক্লাবৰ, খাচী পোচাক পিন্ধাৰ বাবে অপমান, ডাষ্টবিন বুলি অপমান মহিলাক। এইটো দিল্লীৰ অভিজাত দিল্লী গল্ফ ক্লাব। দেশৰ আশাৰী ৰাজনীতিবিদ আমোলা উদ্যোগপতি সদস্য হৈছে এই ক্লাবৰ। কিন্তু এই অভিজাত ক্লাবটোৱে আজিও মুক্ত হ'ব পৰা নাই ঔপনিৱেশিক মানসিকতাৰ পৰা। এই মহিলাগৰাকীৰ নাম টাইলিং লিগজে। এই খাচী মহিলাগৰাকী ডাক্তৰ নিবেদিতা বৰঠাকুৰৰ ঘৰত কাম কৰে সহায়িকা হিচাপে। যোৱা দেওবাৰে গল্ফ ক্লাবৰ এগৰাকী সদস্যৰ আমন্ত্ৰণ ক্ৰমে দুয়োগৰাকী ক্লাবৰ দুপৰীয়া আহাৰ গ্ৰহণ কৰিবলৈ। কিন্তু ক্লাবৰ দুজন কৰ্মচাৰীয়ে টাইলিনক নিৰ্দেশ দিলে ওলাই যাবলৈ, কাৰণ টাইলিনৰ পোচাক আছিল চাকৰৰ দৰে, টাইলিনক দেখা গৈছিল ডাষ্টবিনৰ দৰে, টাইলিনৰ চেহেৰা হেনো নেপালীৰ দৰে। গল ক্লাব তাতে খাব গৈছিলোঁ, কিন্তু খাব কিন্তু খোৱাই নহ'ল। আমি বহোঁতে মানুহ আহিখিনি কৈছে আপোনাৰ ড্ৰেছটো আমি ইয়াতে এলাউ নাই, সেই বহিব ইয়াতে আহিবলৈ। তো আপোনাৰ কাৰণে কাম কৰা মানুহ নিচিনা দেখি, নেপালী নিচিনা দেখি আপুনি ইয়াতে বহিব নোৱাৰে, আপুনি বাহিৰ ওলাই যাওক। তো মই দুখ লাগিছে এনেকৈ যে মানুহ মোক কৈছে। তো আমি ওলাই গৈছোঁ, লেকিন তাৰপিছত লোক মোক কৈছে যে কি কি মানুহ ইয়াতে আহে, একদম একদম মানে যেছে কাম কৰা মানুহ নিচিনা দেখা পাওঁ, যেনেকৈ কাম কৰা মানুহ নিচিনা হয়। ডাক্তৰ নিবেদিতা বৰঠাকুৰে এই ঘটনাৰ তীব্ৰ প্ৰতিবাদ জনায়, কিন্তু মান্তি নহ'ল ক্লাব কৰ্তৃপক্ষ। ये 25 जून को हुआ, संडे को 1 बजे के करीब हम 9 जने थे, इंक्लूडिंग जो होस्टेस थे, हमारे क्लब मेंबर थे। हम लोगों को लंच पे लिए इनवाइट किया था। हम लोग वहाँ पहुँचे, हम लोगों को अंदर जाने दिया, टेबल दिखाया, हम लोग टेबल पे बैठ गए थे। फिर 10-15 मिनट के बाद एक कोई जना दो जना आए हमारे, एक वन मैन एंड वन वुमन, वो आके हमको टैलेंट को बोला कि आप यहाँ से निकल जाइए, यहाँ बैठ नहीं सकते आप क्योंकि आप मेड हो। एंड जब हमने पूछा कि आप कैसे कह सकते हैं ये मेड है, तो उन्होंने बोला कि उनके ड्रेस से लगते हैं, उनके चेहरे से लगता है क्योंकि वो नेपाली जैसा लगता है। উল্লেখ যে ডাক্তৰ বৰঠাকুৰৰ সৈতে বিগত 10 বছৰ ধৰি থকা টাইলিনে এই পোচাক পিন্ধিয়েই বিভিন্ন দেশ ভ্ৰমণ কৰিছে, কিন্তু কেতিয়াও কোনো আপত্তিৰ সন্মুখীন হোৱা নাছিল। বেংগালোৰ গৈছোঁ, UP গৈছে, গুজৰাট নহয় ওকৰাজাল গৈছোঁ, এইটোৱেই ড্ৰেছ, লণ্ডন, ইউৰোপ, এইটোৱেই ড্ৰেছ, জীৱনম এইটোৱেই ড্ৰেছ পিন্ধি আছোঁ, য'ত ঘূৰি থাকোঁ চব জেগাত। যিমান মই গৈছোঁ এইটোৱেই ড্ৰেছ, বেলেগ ড্ৰেছ মই কেতিয়াও ইউজ নকৰে। আজিৰ পৰা যদি আকৌ এনেকৈ হয় এই ভাল কথা নহ'ব, মই মাফ নকৰোঁ হে, কাৰণ কিয় মই ইমান লাজ লাগে, কেতিয়াও কোনো এনেকৈ মোক কোৱা নাই, কেনেকৈ মই এই মাফ কৰোঁ, মই দুখটো কেতিয়া হেৰি নাযাব। ডাক্তৰ বৰঠাকুৰৰ মতে অপৰিৱেশিক মনোবৃত্তিৰ পৰা আজিও মুক্ত হ'ব পৰা নাই দিল্লী গল্ফ ক্লাব। আই থিংক দুটা লেভেলত হৈছিল, তেখেত নিমন্ত্ৰিত গেষ্ট আছিল তাত, তেখেত মোৰ ল'ৰাৰ গভৰ্নেঞ্চ হিচাপে যোৱা নাছিল, তেখেতক নিমন্ত্ৰণ কৰিছিলোঁ, আমি 9 জন আছিলোঁ তাত। আৰু মই ভাবোঁ যে তেখেত দেখাত বেলেগ, আমি নৰ্থ ইষ্টৰ, গতিকে আমি অলপ বেলেগ দেখোঁ। তেখেত পিন্ধি আছিল তেখেতৰ জেনছেম, গতিকে তেওঁ আহি পেলাই ক'বলৈ সুবিধা পালে যে আপুনি কাম কৰা মানুহৰ নিচিনা দেখে, আপুনি নেপালী যেনে দেখে। বৰঠাকুৰৰ প্ৰশ্ন, দিল্লী গল্ফ ক্লাব ভাৰতীয় সংবিধানৰ উদ্ধত নেকি? কি কি ক'ম, এইটো আচলতে এটা প্ৰতিচ্ছবি, আমাৰ হেৰি প্ৰতিবিম্ব বুলি কয়, যিটো ৰিফ্লেকশ্যন বুলি কয়, আমাৰ ভাৰতীয় ছ'চাইটিৰ যিটো কেঞ্চাৰ আমাৰ, যে আমি ভাৰতীয় নৰ্থ ইষ্টৰ মানুহক আমি বেলেগ বুলি ভাবোঁ, বা আমি দুটা লেভেলত, এইটো হিউমেন ৰাইটছ ইছ্যু এটাও আছে, তেখেত যিয়েই কাম নকৰক তেখেতৰ কোনো ৰাইট নাই কাৰোৱে, যে তেখেতৰ যিটো কনষ্টিটিউচনেল গ্যাৰেণ্টি আছে ইকুৱেল ৰাইটছ, সেইটো কোনোবাই বাধা দিয়ক, যে তেখেত কোনোবা এটা জেগাত সোমাব নোৱাৰে জাষ্ট বিকজ শ্বি ইজ ৱৰ্কিং এজ এ সাম অন দি আদাৰ। হ্যাঁ, তেওঁলোকে কৰিব নোৱাৰে নহয়, দিল্লী গল্ফ ক্লাব ইণ্ডিয়াৰ মাজৰে আছে, ইণ্ডিয়ান কনষ্টিটিউচনখনটো তেওঁলোকে ভায়লেট কৰিব নোৱাৰে। দিল্লীৰ পৰা চেমুৱেল হৰৰ সৈতে ব্যুৰো ৰিপৰ্ট, আসাম টকছ।